নমস্কাৰ মোৰ অন্য এটি সৰু ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ পুনৰবাৰ আহিছোঁ আজিলৈ আহিছোঁ ৰাতি আপোনালোকে কেনেদৰে স্কিনখন ধুনীয়াকৈ ৰাখিব পাৰিব ৰাতি শোৱাৰ আগত আপোনালোকে এটা সাধাৰণ বস্তু লগালে আপোনালোকৰ স্কীণখনৰ উজ্জ্বলতা বাঢ়িব আৰু সতেজ হৈ থাকিব আৰু স্কিনৰ প্ৰব্লেমবোৰ নাইকিয়া হৈ গৈ থাকিব আৰু আপোনালোকৰ বয়সৰ চিনো নাইকিয়া হৈ যাব এবাৰ ট্ৰাই কৰি চাবচোন আপোনালোকে মই কিন্তু বহুত সুফল পাইছোঁ আৰু আপোনালোকে বেছি খৰচো কৰিব দৰকাৰ নাই ঘৰত সকলোৱে থকা সামগ্ৰী আপোনালোকে এই কামটো কৰিব পাৰিব এয়া নাৰিকল তেল সকলোৰে ঘৰত থাকেই নহয় আপোনালোকে যি ফেচৱাশ্ব ব্যৱহাৰ কৰে সেই ফেচৱাশ্বে ৰাতি মুখখন চাফাকৈ শোৱাৰ আগত ধুই ল'ব ধোৱাৰ পাছত আপোনালোকে মুখখন শুকুৱাই লৈ আৰু এয়া নাৰিকল তেল নাৰিকল তেল কেইপালমান ল'ব হাততে এনেদৰে ল'ব তাৰপাছত ল'ব আপোনালোকে গোলাপ জল এয়া মহিলাসকলৰ পৰাই থাকেই আৰু এইটো গোলাপ জল অকণমান লৈছোঁ এনেদৰে আৰু এটা ভিটামিন ই কেপচুল লৈছোঁ এইটো এয়াৰ দুটোপালমান ল'ব আৰু হাততে লৈছোঁ এনেদৰে হাততে লৈ অকণমান উলিয়াই লৈছোঁ এয়া এনেদৰে লৈ হাতত ধুনীয়াকৈ মিহলি কৰিব মিহলি কৰি এনেদৰে আপোনালোকে লগাব মুখখনত লগৰ অলপ দেৰি দুই তিনি মিনিটৰ কাৰণে আপোনালোকে মুখখন মাছাজ কৰিব মুখখন ধুনীয়াকৈ লগাই লৈ এনেদৰে মাছাজ কৰিব মুখনৰ লগতে আপোনালোকে ডিঙিটো লগাবচোন এনেদৰে ধুনীয়াকৈ অলপ দেৰি লগাব আৰু ৰাতিপুৱা চাব মুখখনৰ আপোনালোকৰ মুখখন চুইয়ে ভাল লাগিব নাৰিকল তেল গোলাপ জল আৰু ভিটামিন ই এইকেইটা বস্তু জানে আৰু স্কিনৰ কাৰণে আৰু চুলিৰ কাৰণে কিমান ভাল মোৰ আগতে স্কিনত বহুত দাগ আছিলে এনেদৰে যেতিয়াৰ পৰা কৰিব ল'লোঁ তেতিয়াৰ পৰা দাগবোৰ নাইকিয়া হৈ গ'ল আৰু স্কীণটো বহুতখিনি ভাল হ'ব ধৰিলে এনেদৰে কৰিবচোন আপোনালোকেও সুফল পাব